হে দোস্ত, এইটো হৈছে GoPro কেমেৰা। আমি সকলোৱে জানো GoPro কেমেৰাৰ কথা। আৰে ভাই, যেনেকৈ কলগেট বুলি ক'লে টুথপেষ্ট বুলি ক'লে আমাৰ মনত কলগেট আহে, তেনেকৈ একশ্যন কেমেৰা বুলি ক'লে এই GoProই মেইন। কিন্তু এই GoProৰ অৱস্থা বৰ্তমান কি হৈছে জানেনে আপোনালোকে? এই চাৰ্টখন চালে GoProৰ অৱস্থাটো অনুমান কৰিব পাৰিব। এইটো হৈছে GoProৰ ভেলুটো। তো চাওক, 2022 চনত যদি এটা শ্বেয়াৰৰ দাম চাওঁ আমি, প্ৰায় $10 $11 মান আছিল। আৰু বৰ্তমান সময়ত GoPro এটা শ্বেয়াৰৰ ভেলু হৈছে $1.5 মান। মানে GoPro কি লেভেলত ডাউন হৈ এতিয়া অলমষ্ট বৰবাদ লেভেলত গুচি গৈছে এই কোম্পানীটো। তো কেনেকৈ নকিয়া টাইপৰ চিটুৱেশ্যন আহিল GoProৰ লগত, এটা ইমান ডাঙৰ আমেৰিকান কোম্পানী, যিটো কোম্পানীৰ লগত মোৰ ৰিলেশ্যনো বহুত, মানে জানে আপোনালোকে। এই যে মই চাইকেলত GoPro 7ৰ পৰা কিনা আৰম্ভ কৰিছিলোঁ। 7 কিনিছিলোঁ, 8 কিনিছিলোঁ, 9 কিনিছিলোঁ, 10 কিনিছিলোঁ, 11 কিনিছিলোঁ, আৰু এইটো হৈছে 12। তাৰপিছত 13 ওলাল, মই 13 নিকিনিলোৱে, আৰু এইবাৰতো নলালে। তো হ'ল কি একচুৱেলি GoProৰ লগত? চাওক, আমি যদি GoProৰ ইতিহাসটো অলপমান চাওঁ, এনেকুৱা কাহিনীটো আৰম্ভ হয় 2002 চনত এজন আমেৰিকাৰ মানুহ নিক উডমেন বুলি। তো তেখেতে বহুকেইটা বিজনেছত ছাকচেছ হোৱা নাছিল, মাথা টেমা গৰম হৈ গৈছিল, আৰু তেখেত সেই টেমাটো মাথাটো ঠাণ্ডা কৰিব গ'ল অষ্ট্ৰেলিয়া আৰু ইণ্ডোনেছিয়াত অলপ চাৰ্ফিং কৰিব। এই যে সাগৰত যে চাৰ্ফিং কৰে, যে তেওঁৰ স্বভাৱ আছিল। আৰু চাৰ্ফিং কৰি থাকোঁতে তেখেতে ভাবিলে যে এই চাৰ্ফিংটো যদি মই ৰেকৰ্ড কৰিব পাৰিলোঁ হয়, দূৰৰ পৰা নহয়, ওচৰৰ পৰা। ৰেকৰ্ড মানে মই ইয়াত ভিডিঅ' ৰেকৰ্ডিঙৰ কথা কোৱা নাই, সেই সময়ত আহাই নাই কনচেপ্ট ভিডিঅ' ৰেকৰ্ডিঙৰ, মই ফটো উঠোৱাৰ কথা কৈছোঁ, যে ওচৰৰ পৰা ফটো উঠোৱা এটা কেমেৰা হাতত ল'ব পৰা। তো তেখেতে ভাবিলে যে এটা সৰু কেমেৰা যদি মই বনাব পাৰোঁ, যিটো কেমেৰা মোৰ হাতত ইয়াত ক'ৰবাত বান্ধি ল'ব পাৰিম। সেই সময়ত মুখত ক'ৰবাত লোৱা অপশ্যন আহে নাই, ভাবিছিল হাতত ল'ব পাৰোঁ নেকি। আৰু তেনেকৈ পেৰেণ্টছৰ পৰা তেখেতে পইচা ল'লে, পইচা লৈ পিনে এটা এনেকুৱা কেমেৰাৰ প্ৰটোটাইপ নিজে বনোৱাত লাগিল, যিটো কেমেৰা সৰু হয় আৰু হাতত এনেকৈ ল'ব পাৰে আৰু নিজৰ চাৰ্ফিং মোমেণ্টটো ৰেকৰ্ড কৰিব পাৰে। মানে ক'ব গ'লে আমাৰ নৰ্মেল ৰিল বনোৱা কেমেৰা এটা হাতত মাৰা সেই ষ্ট্ৰেপডাল লগাই দিছে বছ। আৰু আজিৰ দিনত যেনেকৈ চাইনাত নতুন নতুন টেকন'লজি বছৰে বছৰে আহি থাকে, সেই সময়ত আমেৰিকা সেনেকুৱা আছিল যে নতুন নতুন টেকন'লজি, মাইক্ৰ'ছফ্ট আহিছে, গুগল আহিছে, অমুক আহিছে, ভৌক আহিছে। আজিৰ দিনত বাৰু চাইনা বেছি ওপৰত গুচি গ'ল আমেৰিকাতকৈ ক'ব পাৰে, কিন্তু সেই সময়ত আমেৰিকা। আৰু তেনেকৈ এই নিক উডমেন বোলা মানুহজনে এইটো এটা কোম্পানীয়ে বনালে। প্ৰথমতে নাম দিছিল গোয়িং প্ৰ', তাৰপিছত GoPro কৰি দিলে। আৰু এনেকৈ 2006 চনত প্ৰথমটো ডিজিটেল কেমেৰা, প্ৰথমটোতো ৰিল বনোৱা আছিল, ডিজিটেল কেমেৰা 2006 চনত উলিয়ালে, যিটো কেমেৰাত মাত্ৰ 10 ছেকেণ্ডৰ এটা ক্লিপ ৰেকৰ্ড কৰিব পাৰি, কোনো চাউণ্ড নাই, হ'লেও ডিজিটেল, মানে ভিডিঅ' কৰিব পৰা এটা কেমেৰা বনালে। আৰু তাৰপিছত 2006, 7, 8, 9 আহিল, GoPro আপডেট হৈ গৈ থাকিল, আনলিমিটেড ভিডিঅ' ৰেকৰ্ডিং আহিল, HD ৰেকৰ্ডিং আহিল। GoProই মানে এখন এনেকুৱা দুনিয়া দেখালে, যিখন দুনিয়া সেইটো চকুৰে দেখিব পাৰে বুলি মানুহে কল্পনা কৰিব পৰা নাছিল। সেই সময়ত ফোনৰ ইমান কেমেৰা উন্নত নাছিল। তো GoPro লাহে লাহে এইটো লেভেলত গ'ল যে 2013 মানততো GoProই পিক ষ্টেজ পালে। আৰু এনেকৈ সোনে পে সুহাগা আ গয়া ফেচবুক আৰু ইনষ্টাগ্ৰাম কেইবছৰমান পিছতে। মানে মানুহে এই কেমেৰা দোকানত লাইন পাতি কিনিব ধৰিলে, যে কোনোবাই সেই কৰে, পেৰাগ্লাইডিং কৰে, কাবাই কিবা কৰে। মানে এই কেমেৰাৰ মাৰ্কেট ভেলু এই কোম্পানীটোৰ ইমানেই ওপৰত গ'ল যে নিক উডমেনে নিজকে এই পৃথিৱীৰ চবচে বেছি চেলাৰী দিলে, মানে এজ এ CEO। যিমান সেই সময়ত গুগলৰ CEO পোৱা নাছিল, যিমান সেই সময়ত বেলেগ আমাজন ক'তো পোৱা নাছিল, নিক উডমেনে নিজকে দিলে। এতিয়া আহক শুনো GoProৰ বৰবাদী কি কাহানী, যে ইমান ওপৰত যোৱা কোম্পানী এটা কেনেকৈ বৰবাদ হ'ল। মানে ইমান শ্বেয়াৰ ডাউন পৰি গ'ল। এতিয়া বৰবাদ হোৱা বুলি এতিয়াও বেংক্ৰাপ্ট হোৱা নাই, কিন্তু ইমান শ্বেয়াৰ কমি গ'ল যে প্ৰায় শেষ। লাষ্ট টাইমটো কেমেৰাই উলিয়াব নোৱাৰিলে। চাওক, যেতিয়া বহুত পইচা পালে, বহুত হিট হ'ল এই কেমেৰা, লাহে লাহে টকাই মূৰত ধৰা বুলি কয় না। তো GoProই কি কৰিলে, ভাবিলে আমি ড্ৰোন বনাম এইবাৰ। তো 2014 চনত GoProই কি কৰিলে, DJIৰ লগত এটা পাৰ্টনাৰশ্বিপ কৰিলে, যে DJI GoProই দিব কেমেৰা টেকন'লজি আৰু DJI দিব ড্ৰোন টেকন'লজি, যিহেতু DJI বেষ্ট ড্ৰোন বনাই আছিল সেই সময়ত। আৰু এনেকৈ GoPro কৰ্মা বুলি এখন ড্ৰোন উলিয়ালে। কিন্তু ড্ৰোনখন উলিয়াৰ কেইদিনমান পিছতে ড্ৰোনখন ওপৰৰ পৰা সৰি পৰে, মানে কথাৰে বতৰাই ডাইৰেক্ট পায়াৰ ফেৰালে সৰি পৰে, এনেকৈ থাকে সৰি পৰে। তো GoProই যিমান ড্ৰোন বেচিলে, চব ড্ৰোন কাষ্টমাৰৰ পৰা ঘূৰাই খুজিব লগা হ'ল,
কাৰণ উপায় নাই ড্ৰোনৰ ওপৰৰ পৰা সৰি পৰে আৰু এনেকৈ 2018ত ফাইনেলি কৰোৰ ডলাৰ বৰবাদ কৰি পিনে ড্ৰোন এই বনোৱা যিটো মাথা মাৰিছিল গোপ্ৰ'ই সেই মাথাটো বাদ দিলে আৰু কেমেৰা বনোৱাত লাগিল কিন্তু প্ৰব্লেম এতিয়া কেমেৰাটো আৰম্ভ হ'ব ধৰিলে লাহে লাহে ইয়াৰ পিছত গোপ্ৰ'ৰ আৰু এটা ফেইলাৰ মানে কেনেকুৱা জানে না আমি জানো চামচঙে মোবাইল বনায় বা টেকনলজিকেল বস্তু বনায় ঠিক আছে কিন্তু কাইলৈ যদি চামচঙে যদি তেল বনোৱা কৰে আটা বনোৱা কৰে আপোনালোকে খাব নেকি প্ৰথমতেতো অলপ বহুত হেৰি কৰিম ন ঠিক তেনেদৰে গোপ্ৰ'টো আছিল এটা টেকনলজিৰ কোম্পানী কিন্তু গোপ্ৰ'ই কি বনোৱা কৰিলে জানেনে পিছত নেটফ্লিক্সৰ দৰে সিৰিজ বনোৱা কৰিলে তো কোন মক্কেলে বাই উল্টা চিধা আইডিয়াবিলাক গোপ্ৰ'ৰ মালিকক দি আছিল গোপ্ৰ'ই HBO আৰু হুলুৰ লগত মিলি পিনে এটা সম্পূৰ্ণ চেনেলে বনাই পেলালে মিডিয়া চেনেল যিটো এক্সবক্স লাইভ আৰু ৰুকুত পাব্লিক হয় য'ত এই কিছুমান শ্ব' দেখায় অলিম্পিকৰ এথেলিকে কি কৰি আছে কোনে কি কৰি আছে কিন্তু এইটোত 1 টকাও লাভ নহ'ল বহুত লাখ লাখ কৰোৰ ডলাৰ বৰবাদ কৰিলে গোপ্ৰ'ই মানে গোপ্ৰ'ই আৰু শেষত 2017 চনত এইটোও বন্ধ কৰি দিলে কিন্তু মনত ৰাখিব যেতিয়া বেয়া সময় আহে ন সকলো ফালৰ পৰা আহে লাহেককে গোপ্ৰ'ক টক্কৰ দিবলৈ ইনষ্টা 360 এটা কেমেৰা লঞ্চ কৰিলে গোপ্ৰ'ক টক্কৰ দিবলৈ নহয় ইনষ্টা 360 লঞ্চ কৰিলে যিটো গোপ্ৰ'ও 360 কেমেৰা এটা লঞ্চ কৰিলে ফিউজন বুলি কিন্তু ফিউজনতকে $300 কমত ইনষ্টা 360 পাই আছিল তো আল্টিমেটলি গোপ্ৰ'ৰ 360 ফিউজনটো মানে ফ্লপ মাৰিলে আৰু ইনষ্টাৰ 360টো হিট হ'ল আৰু এনেকে লাহে লাহে গোপ্ৰ'ই বনোৱা কেমেৰাবিলাকৰ ঠাইত মানে কম্পেৰিজনত আহি যাব ধৰিলে বেলেগ কেমেৰা যিটো আগতে অহাই নাছিল মানে গোপ্ৰ'টো লিডাৰ হ'ব নোৱাৰিলে কিন্তু ফলোৱাৰ হৈ থাকিলে যে গোপ্ৰ'ক ফলো কৰি DJI কেমেৰা বনালে ইনষ্টাই কেমেৰা বনালে এনেকে বনাব ধৰিলে এতিয়া DJIৰ লগত মোৰ এইটো DJI কেমেৰা Osmo Action 6 DJIৰ লগত টক্কৰ দিব নোৱাৰা হৈ পৰিলে গোপ্ৰ' আৰু লগতে আৰু এটা প্ৰব্লেম আহিল যে 2020ৰ পিছত স্পেচিয়েলি আইফোনৰ কেমেৰা বহুত বেছি ষ্ট্ৰং হ'ব ধৰিলে ৱাটাৰপ্ৰুফ হ'ব ধৰিলে পুৰা ষ্ট্ৰং হ'ব ধৰিলে তো যিখিনি নৰ্মেল কাষ্টমাৰ সেই নৰ্মেল কাষ্টমাৰেতো এনেকুৱা স্মল কেমেৰা নিকিনেই হ'ল আৰু যিখিনিয়ে এতিয়াও কিনি আছিলে স্পেচিয়েলি বাইক ৰাইডাৰ বা সেই বা আমাৰ দৰে ধৰক ব্লগাৰ সেইখিনিও DJI শিফ্ট কৰিলে কাৰণ DJIত বহুত আমি কিবা কিবি পাই আছো DJIত এক্সট্ৰা পইচা নাই গোপ্ৰ'ই বহুত এক্সট্ৰাকে লুটিলেও যেনেকৈ মাইকৰ এডাপ্টাৰ নিদিয়ে ডাইৰেক্ট কানেক্টত মাইকৰ এডাপ্টাৰটো কিনিবৰ কাৰণে 5,000 টকা এক্সট্ৰাকে লাগে অমুক লাগে ভহুক লাগে মাইক এক্সট্ৰাকে লাগে কিন্তু DJI চব ইজি কৰি দিলে যে ভিতৰতে পুৰা মাইকৰ এডাপ্টাৰ নালাগে মাইকটো ৱায়াৰলেছ মাইক কানেক্টিভিটি পায় কিবা পায় আৰু আজিৰ দিনত DJI Osmo Action 6ত এনেকুৱা ফেচিলিটি দিছে যে ভেৰিয়েবল এপাৰ্চাৰৰ পৰা তাৰপিছত যি 4K 120 FPS শ্বুটিঙৰ পৰা ৱায়াৰলেছ মাইক্ৰফোনৰ পৰা আপোনাৰ মানে টক্কৰ মানে শেষ কৰি দিছে গোপ্ৰ'ক শেষ কৰি দিছে এতিয়া মই যদি একশ্যন কেমেৰাত মোৰ পাৰ্চনেল কাহিনী কওঁ এইটো হৈছে মোৰ শেষ গোপ্ৰ' যিটো মই 2 বছৰ আগতে কিনিছিলোঁ 12 তাৰপিছত 13টো ওলাল বা 13টো মোৰ কিবা এটা মানে এইটো চলি গৈছিল তাৰপিছত 14 ৰখি থাকিলোঁ গোপ্ৰ' ওলাব কাৰণ প্ৰতি ছেপ্টেম্বৰত ওলাই নলালে তো একশ্যন 6 কেইদিনমান আগতে এইটো কিনিলোঁ আৰু এইটোৰ কোৱালিটি আল্টিমেট পাইছোঁ এতিয়া গোপ্ৰ' যদি ৰিভাইভ কৰিব লগা হয় গোপ্ৰ'ই এই লেভেলত DJI লেভেলত যাব লাগে আৰু বৰ্তমান সময়ত যোৱাটো ইজি হৈ আছে কাৰণ গোপ্ৰ' সকলোৰে মুখে মই যেতিয়া মোৰ DJI একশ্যনটো লৈ যাওঁ মানুহে গোপ্ৰ' বুলিয়ে কয় কিন্তু এটা সময় আহিব নকিয়াৰ দৰে যে যিটো সময়ত নকিয়াৰ নামেই নোহোৱা হৈ যাব বৰ্তমান ফোন মানে নকিয়া নহয় এটা সময়ত আছিল ফোন মানে নকিয়া যেনেকৈ বৰ্তমানৰ একশ্যন কেমেৰা মানে গোপ্ৰ' এটা সময়ত নোহোৱা হৈ যাব তো সেই লাইনতে বৰ্তমান গোপ্ৰ' গৈ আছে কিন্তু ইমান ডাঙৰ ইমান লেগেণ্ড যিটো কোম্পানীয়ে একশ্যন কেমেৰা আৱিষ্কাৰ কৰিলে সেই কোম্পানীটো এনেকৈ বৰবাদ হৈ গৈ আছে যিটো দেখি অলপ বেয়া লাগিছে উপায় নাই আৰু DJI হৈছে এটা চাইনিজ কোম্পানী জানে এই DJI লেভেলত যাওঁতো ইমান সহজ নহয় তো হ'ব নেকি বাৰু গোপ্ৰ'ৰো কাহিনী নকিয়াৰ দৰে আপোনালোকে কমেণ্ট কৰি কওক আৰু গোপ্ৰ'ৰ লগত যদি কিবা কাহিনী আছে আপোনালোকে যদি গোপ্ৰ' কেমেৰা ব্যৱহাৰ কৰি পাইছে আপোনালোকে কমেণ্ট কৰি ক'ব তো এইটোৱে আছিল গোপ্ৰ' ডাউনফল বৰ্তমান লাষ্টত মই এইটো শ্বৰ্ট ড্ৰামা দেখাই পিনে ভিডিঅ'টো শেষ কৰিছোঁ থেংক ইউ এইটো হৈছে DJI Osmo Actionৰ ফুটেজ আপোনালোকে চাই আছে DJI Osmo Action চাওক কেনেকুৱা তো এতিয়া মই ভিডিঅ' বনোৱা হৈ গ'ল এতিয়া ঘৰৰ ভিতৰত তলত গৈ আছোঁ DJI Osmo Action এনেকুৱা ধৰণৰ হয় তো আমাৰ কাম চলি আছে তো সেইবাবে সেই কৰা নাই তো নেক্সট মই এই যে সেইদিনা যে লাইভ কৰি আছিলোঁ লাইভ ষ্ট্ৰিমিং লাইভ প্ৰ' ডিভাইচটোৰে এইটো কেমেৰা ইউজ কৰিয়ে এইটোতো এটা কথা গোপ্ৰ'ত লাইভ কৰাৰ কাৰণে গোপ্ৰ' এটা মাউণ্ট লাগে মিডিয়ামত কিন্তু ইয়াত লাইভ কৰাৰ কাৰণে মিডিয়ামতো নালাগে ডাইৰেক্ট চিল লগত কানেক্ট কৰিলে ডাইৰেক্ট কানেক্ট হৈ যায় তো সেইকাৰণেও মানে বহুত বস্তু ইজি কৰি দিলে এই কেমেৰাটোৱে স্পেচিয়েলি একশ্যন কেমেৰাৰ ক্ষেত্ৰত তো এইটোৱে আছিল ভিডিঅ' আপোনাৰ কেনেকুৱা হয় পাইছে জনাব বাই